কৃষ্ণ বাপ বান্ধৱ আই মাতৃসকল, আপোনালোকৰ চৰণত ভক্তিভৰা সেৱা জনাই মই ভাগৱতৰ পাঠ আৰম্ভ কৰিবলৈ লৈছোঁ। আশীৰ্বাদ কৰিব কৃষ্ণ। ও হৰি, ও ৰাম কৃষ্ণ কৃষ্ণ শংকৰ গুৰু হৰি ৰাম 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 হৰি ৰাম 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 কৃষ্ণ নমো ভগৱতে বাসুদেৱায় কৃষ্ণ। শ্ৰীমদ ভাগৱত দশম স্কন্ধ কুৰুক্ষেত্ৰ প্ৰথম অধ্যায় পদ কৃষ্ণ কুৰুক্ষেত্ৰ গমন। কৃষ্ণ জয় জয় কৃষ্ণ কৃপা পয়ুধি মাধৱ ব্ৰহ্মাহৰে পূজে যাৰ চৰণ পল্লৱ কৃষ্ণ যাৰ নাম মাতে তৰে সংসার দুর্ঘুর নমো দণ্ডবতে কৃষ্ণ ইষ্ট দেব মুরা কৃষ্ণ। আপনাদের পড়ি যাওতে বুঝি পাইছে জয় জয় বোলে কৃষ্ণ পয়ুধি কৃপার পয়ুধি মাধব ব্ৰহ্মাহৰে যাৰ পূজে চৰণ পল্লৱ যাক ব্ৰহ্মা শিৱয়েও পূজা কৰে যাৰ নাম ল'লে দুৰ্ঘুৰ সংসাৰত তৰিব পাৰে যাৰ নাম ল'লেই তৰণৰ পথ সেই ভগৱন্তক বোলে সেই ভগৱন্ত মোৰ ইষ্টদেৱ ইষ্টগুৰু তেওঁৰ চৰণত প্ৰণিপাত জনাইছোঁ বোলে দণ্ডৱতে সেৱা ধৰিছোঁ। ও রাম নমো নমো কৃষ্ণ মধু সুদন দারি প্রভু ভগবন্ত ভক তর ভয়হারি যেন উপদেশ দিলা দেবহি দিশরে ভনে ভগত কথা কৃষ্ণৰ কিংকৰে কৃষ্ণ পাঠ কৰিয়ে যাওঁ আপোনালোকে বুজিছে বুজি পাইছে কৃষ্ণ সকলো প্ৰভু ভগৱন্ত যে ভগৱন্ত ভকতৰ ভয় দূৰ কৰে ভকতৰ ভয় হাৰিয়ে হ'ল ভগৱান সেইখিনি কথাই কৈ গৈছে। ও ৰাম শুনা সামাজিক জন কৃষ্ণৰ চৰিত্ৰ নাহি আত পৰায়ণ তাৰক কলিত চাৰি পুৰুষাৰ্থ কাম মুখ্য ধৰ্ম অৰ্থ শ্রবণতে সমস্তে নীলাৱে মনুরথ আমাক কৈছে সামাজিক সকল বোলে শুনা কৃষ্ণৰ চৰিত্ৰ শুনা কৃষ্ণৰ বাহিৰে এই কলিযুগত তাৰণ কৰোতা আন কোনো নাই চাৰি পুৰুষাৰ্থ ধৰ্ম মূৰ্থ কাম অৰ্থ গোটেইখিনি সাধন কৰে বোলে তেখেতক শ্রবণ কৰিলে সকলো সাধন হয় শ্রবণ কৰিলে মনুরথ সিদ্ধি কৰে বুলি কৈছে। এ রাম দ্বারকাক আসিলা দরিদ দামোদর ভূমিতে বিলন্ত তাঙ্ক সম্পত্তি ইন্দর বিপদামোদরৰ সেভাগ পঢ়িছিলোঁ নহয় সেয়া যে বিপদামোদরে চাউল চিৰা চাৰিমুঠি লৈ ভগৱন্তৰ ওচৰলৈ যোৱাৰ কাৰণে তেওঁক কেনেকুৱা সম্পত্তি দিলে ইন্দতকৈ অধিক ইন্দৰ সম্পত্তি দিলে মুঠতে সেইখিনি কথা কৈছে সেয়া কথা।
ए राम नंद जशोदार प्रीति साधिबा कपति कुरुक्षेत्र तीर्थ को लीला कृष्णे गति कुरुक्षेत्र नाम ठाईन एवं आसे कुरुक्षेत्र हेपा आसे सके दी कृष्ण कुरुक्षेत्र तीर्थ भगवंत गति करिसे तार नंद जशोदार प्रीति साधिबर कारणे नंद जशोदा इफाल सको कुरुक्षेत्र यज्ञ हम ऊल्ज पाठ पाठ कृष्ण ओ राम शुकनी गदती शुनी उक परीक्षित कलिमल संहारक कृष्ण भकतर परम सुहृद दामोदर कुरुक्षेत्र जाता बे शुनाके खबर कृष्ण हुकमुनिये परीक्षित आगत कैसे শুকন অগ্রদতী শুনিয়োগ পরীক্ষিত কলিমল সংহারক কৃষ্ণর সহিত কৃষ্ণর সহিত শ্রবণ করিলে কলির মল এ মলি সংহার হয় বলে ভকতর পরম সুহৃদ হল ভগন্ত ভকতর বান্ধব ভগবান দামোদর তেও বলে এতিয়া এই কেশব দামোদরের কুরুক্ষেত্রলৈ যাত্রার কথা শুনা বলে কৈছে কৃষ্ণ কুরিলা দৈ বগে গনি দেখ তপকাশ মিলে মহা সূর্য রগর হন সর্বগাস শুনি মহারাজা সবে পরম উচ্ছু সবে ও করে রঙে পুরুক্ষেত যাতা সবান্ধবে সকলে শুনি মহারাজা সকলে আর পরম উৎসবে কুরুক্ষেত্রলে সকল যাত্রা করেছে একে একে রাজা চলে পরম লীলায় বলে বিজে ধৈজে যে দিগজ পরায় এজন এজন রজা গৈছে একদম প্রত্যেকজনের একদম বলে বীর্যে ধৈর্যে হাতির নিচিনা বলে কৈছে কৃষ্ণ এ রাম পরিষদে মহেন্দ্র সদৃশ চমৎকার কিছু লেখা দেউ শুনা নাম তা সম্বার পোশাকে পরিষদে কেনেকুৱা মহেন্দ্র নিচিনা দেখিছে বোলে চমৎকার হ্যাঁ তেখেতলোকৰ কিছু লেখা দিও শুনা এতিয়া তেখেতলোকৰ নামখিনিয়ে কৈ যাব শুনি যাওক কে কৌশল কুৰু সিঞ্জয় কাম বুজ মহাবীজা বিৰাট বিদভ কুন্তী ভুজ মদ মঘুখ সব্য ভীষ্ম কহাদিক ধৃষ্ট কেতু সে কীতান বিতাল বালিক ও যোধা মৈনু মথিল সুষমাউসীন বিনয়নু বিন্দ চন্দ দত্ত দিবাকর শ্রুতা যুদ্ধ প্রবুদ্ধ ধরণী ধর কাল নগ্নজিত পুরুজিত সুম মহিপাল সারথ সুরথ রথি সুপাশপতিপ সন্দসুর চক কেতু কসম্বীর নিপ পর পুরঞ্জয় জয় হেন মুহ
চমৎকার চলে অতি সৈন্য সান্ধব তেখেতলোকৰ লগত সেই ৰজাসকলৰ নাম কৈ যোৱা হৈছে, শুনি গৈছে তেখেতলোকৰ লগত একদম চমৎকাৰ কৰি বোলে আৰু সৈন্যসকল সবান্ধৱে চলি গৈছে। কৌৰৱ পাণ্ডৱ আদি কৰি যত্ত ৰাজা পুত্ৰ পত্নী সমম্বিতে সংগে লয়া প্ৰজা। কৌৰৱ পাণ্ডৱ যত যিমান ৰজা সকলোখিনি গৈছে আৰু পুত্ৰ পত্নীৰ সৈতে। হয় হস্তি ৰথে কেহু চৰি নৰজান কুৰুক্ষেত্ৰ তীৰ্থে আহি ভৈলা একথান। সকলো গৈ পায় কুৰুক্ষেত্ৰ তীৰ্থত এক স্থান হৈ ৰৈছেগৈ আৰু পালেগৈ। পূৰ্বত পৰশুৰামে কৰিলা নিশ্চয় ক্ষেত্ৰিয়ৰ ৰুধিৰে নিৰ্মল হদচয়। কুৰুক্ষেত্ৰে পৰশুৰামে পূৰ্বতে ক্ষত্ৰিয়ৰ তেজেৰে ধুনীয়াকৈ হেৰি কৰি থৈছিলে, মানে কুৰুক্ষেত্ৰত তেতিয়া শিকিবলে পূৰ্বত পৰশুৰামে কৰিলা নিশ্চয় ক্ষত্ৰিয় ৰুধিৰে নিৰ্মল হদচয়। ক্ষত্ৰিয়ৰ তেজে নিৰ্মল হৈ আছে বুলি কৈছে ৰুধিৰে হদবিলাক। এ ৰাম আপুনি কৰিলা স্নান দান যজ্ঞ যত নাহি পুণ্য ক্ষেত্ৰ তাক সম সংসাৰত। তাত গৈ সকলোৱে স্নান দান যজ্ঞ কৰিছা, নাহি পুণ্য ক্ষেত্ৰ তাক সম সংসাৰত। পৃথিৱীৰ ৰজা কথন ভৈলা তথা আত অনন্তৰে শুনা কে খবৰ কথা।